পথাৰত ব্যৱহাৰ কৰা ইউৰিয়াৰ বৃহৎ সিণ্ডিকেট। 266 টকা 30 পইচাৰ ইউৰিয়াৰ বেগ এতিয়া কৃষকে ক্ৰয় কৰিব লাগে 450 টকাৰ পৰা 480 টকাত। লকডাউনৰ ফলত ইতিমধ্যে জুৰুলা হৈ পৰা কৃষকৰ ওপৰত পুনৰ ৰাম টাঙোন শুধাইছে এছাম অসাধু ব্যৱসায়ীয়ে। 266 টকা 30 পইচাৰ বেগত 45 কেজি ইউৰিয়া এতিয়া গ্ৰাহকে ক্ৰয় কৰিছে 450 টকাৰ পৰা 480 টকাকৈ। কাণসাৰ নাই চৰকাৰ তথা কৃষি বিভাগৰ। দুৰ্ভগীয়া কৃষকৰ কৃষি মন্ত্ৰীলৈ আহ্বান, বিষয়টো গুৰুত্ব দি আমাক সহায় কৰক। ইউৰিয়া ক'ৰ পৰা আনিলে? কিমান ল'লে আপোনাৰ পৰা? দাম কিমান ল'লে? 450 ল'লে। আৰু ইয়াত কিমান লিখা আছে? কিমান বেছি দিলে আপুনি? 183 টকা হ'ব। 183 টকা বেছিকে দিয়ে আনিছোঁ আপোনাৰ লিখা দামতকৈ। আপুনি আমাৰ মাননীয় কৃষি মন্ত্ৰী অতুল বৰাক আমি অনুৰোধ জনাইছোঁ যাতে এইটো আমাৰ সাৰ হওক বা অন্যান্য কীটনাশক ঔষধ হওক তাতে ক্ৰয় কৰোঁতে আমাৰ গ্ৰাহকসকলে অধিক দাম মানে ভৰিবলগীয়া নহয়, তাৰ কাৰণে মানে আমাৰ কৃষি বিভাগীয় বিশেষভাৱে দায়িত্ব লয়, সেইটোৱে মোৰ অনুৰোধ। আমাৰ পৰাতো এতিয়া ইউৰিয়া তেওঁলোকে 450 লৈছে। 450 বহুত বেছি লৈছে। মেনিয়ৰ পৰা আদি কৰি গোটেই বাকী চব কেমিকেলবিলাকৰ দাম যিটো বঢ়াই দিলে হিচাপত মানে আৰু দিনক দিনেতো মানে এইটো আমাৰ লেবাৰ হাজিৰাটো বাঢ়ি গৈছে, গতিকে চব তুলনামূলকভাৱে চব গোটেইটো হিচাপ কৰিবলৈ গ'লে মানে আমাৰ একোৱেই নাথাকে। এতিয়া নিয়মমতে সেইটো MRP বুলি যিটো লিখা থাকে সেইটো ল'ব লাগে নিয়মমতে, আৰু ক'বলৈ গ'লে মানে তাতকৈ অলপ ৰেহাই দিব পাৰেহে চৰকাৰে, মানে ছাবচিডি যিটো বুলি কোৱা যায়। যথেষ্ট এই কেতিয়াবা আপোনাৰ 200 ওপৰতো হৈ যায় পাৰ বেগ। হয়, ইউৰিয়াটো এনে আমি এতিয়া বেগটোত দেখিছোঁ 266 টকা প্ৰতি বেগত, কিন্তু মই যোৱাকালি আনিছোঁ 480 টকা দি। আৰু এই সন্দৰ্ভত মই দোকানত প্ৰশ্ন কৰিছিলোঁ, তেখেতলোকেও কৈছে যে আমিও যিহেতু মানে এটা সামান্য ইয়াৰ পৰা উপাৰ্জন প্ৰফিট লৈহে আমি বিকিছোঁ, আমি আনিবলগীয়া হৈছে এনেধৰণে। গতিকে এই লকডাউনৰ সময়ত বা আজি কেইবছৰমানৰ পৰা ক্ষুদ্ৰ চাহ খেতিয়কৰ ইমানেই বিপৰ্যয় আহিছে, এতিয়া কি হৈছে ভোটৰ ওপৰত দানৰ পৰা দি আমি এতিয়া ৰাসায়নিক সাৰকো আমি দুগুণ মূল্য ভৰি কৰিবলগীয়া হৈছে। গতিকে এই ক্ষেত্ৰত মই বিশেষকৈ কৃষিমন্ত্ৰী আমাৰ অতুল বৰা ডাঙৰীয়া আৰু অসমৰ যিহেতু ক্ষুদ্ৰ চাহ খেতিৰ দিশটো চোৱা চিতা কৰে উদ্যোগ বিভাগে, গতিকে উদ্যোগ বিভাগকো আহ্বান জনাওঁ যেন অতি সোনকালে আমি কিয় দুগুণ দাম ভৰি আমি এই ৰাসায়নিক সাৰ প্ৰয়োগ কৰিবলগীয়া হৈছে ইত্যাদি দিশবিলাক চোৱা চিতা কৰি আমাক এটা মানে উচিত সিদ্ধান্ত দিব বুলি মই চৰকাৰলৈ আহ্বান জনাইছোঁ। প্ৰিণ্ট আছে 266 টকা, মইতো যোৱাকালি 480 টকাকৈ আনিছোঁ প্ৰতি বেগত ইউৰিয়া, প্ৰায় 200 টকা, 200 ওপৰ হ'ব, বেছিকৈ দি আনিছোঁ।